নমস্কাৰ মই উৎপল নৰেন্দ্ৰ মোদী শাসনকালৰ আৰ্থিক বৈষম্যই পিছ পেলালে ব্ৰিটিছ আমোলকো অৰ্থাৎ ব্ৰিটিছতকৈও আগবাঢ়িল নৰেন্দ্ৰ মোদী চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমোলত ক্ৰমাৎ বৃদ্ধি পাইছে আৰ্থিক বৈষম্য লোকসভা নিৰ্বাচনৰ প্ৰচাৰত প্ৰতিদিনে এই দাবী কৰি গৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে বারে বারে অভিযোগ কৰিছে যে নিজৰ কেইগৰাকীমান পুঁজিপতি বন্ধুৰ বাবেহে কাম কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নৰেন্দ্ৰ মোদীৰ আমোলত বিকাশ হৈছে কেৱল ধনী মানুহৰ একেবাৰে ভিত্তিহীন নহয় ৰাহুল গান্ধীৰ এই অভিযোগ সেয়া স্পষ্ট হৈছে পেৰিছ স্কুল অফ ইকনমিক্সৰ অৰ্থনীতিবিদৰ প্ৰতিবেদনত প্ৰতিবেদনত দাবী কৰা হৈছে যে নৰেন্দ্ৰ মোদীৰ শাসনকালত আৰ্থিক বৈষম্যই প্ৰত্যাহ্বান জনাইছে ব্ৰিটিছ আমোলকো পেৰিছ স্কুল অফ ইকনমিক্সৰ ৱৰ্ল্ড ইনইকুৱেলিটি লেবৰ অৰ্থনীতিবিদসকলে প্ৰকাশ কৰিছে ভাৰতৰ আৰ্থিক বৈষম্য শীৰ্ষক এক প্ৰতিবেদন এই প্ৰতিবেদনত উল্লেখ কৰা হৈছে যে ভাৰতত এতিয়া বিলিয়নাৰীৰ ৰাজ চলিছে ইয়াৰ ফলত লাখে লাখে ভাৰতৰ অৰ্থনীতি সম্পূৰ্ণৰূপে কেৱল ধনী লোকসকলৰ নিয়ন্ত্ৰণলৈ গুচি যাব পাৰে বুলি আশংকা কৰা হৈছে প্ৰতিবেদনত এই প্ৰতিবেদন অনুসৰি 2022-23 বৰ্ষত ভাৰতৰ মুঠ সম্পদৰ 40.1% কুক্ষিগত হৈ আছে কেৱল 1% ধনী লোকৰ হাতত আৰু দেশৰ মুঠ আয়ৰ 22.6% হ'ল সেইসকল ধনীৰ দখলত প্ৰতিবেদন অনুসৰি দেশৰ 50% লোকে উপাৰ্জন কৰে দেশৰ মুঠ উপাৰ্জনৰ মাত্ৰ 15%। দেশৰ 1% মানুহৰ গড় আয় হ'ল বছৰি 53 লাখ টকা। দেশৰ সকলোতকৈ ধনী 10,000 ব্যক্তিৰ গড় আয় বছৰি 48 কোটি টকা। এজন সাধাৰণ ভাৰতীয়ৰ তুলনাত সেয়া হৈছে 2,000 গুণ বেছি। দেশৰ 50% লোকৰ বাৰ্ষিক গড় আয় মাত্ৰ 71,000 টকা। 40% মধ্যবিত্তৰ উপাৰ্জন বছৰি 1,65,000 টকা। অৰ্থাৎ ধনী লোকৰ তুলনাত নিম্নবিত্ত আৰু মধ্যবিত্তৰ উপাৰ্জন একেবাৰে নগণ্য। পেৰিছ স্কুল অফ ইকনমিক্সৰ অৰ্থনীতিবিদৰ প্ৰতিবেদনত দাবী কৰা হৈছে যে ভাৰতৰ সকলোতকৈ ধনী 1%ৰ উপাৰ্জন বিশ্বৰ সকলো ডাঙৰ বা উন্নত দেশৰ তুলনাত বেছি। অৰ্থাৎ বিশ্বৰ সকলো উন্নত দেশে যিমান উপাৰ্জন কৰে তাতকৈ অধিক উপাৰ্জন কৰে ভাৰতৰ সকলোতকৈ ধনী 1% লোকে। কিন্তু এই আৰ্থিক বৈষম্য যে কেৱল নৰেন্দ্ৰ মোদীৰ শাসনকালতে বৃদ্ধি পাইছে তেনে নহয় প্ৰতিবেদন অনুসৰি 2000 চনৰ পাছৰ পৰাই হুৰাহুৰে বৃদ্ধি পাইছে এই আৰ্থিক বৈষম্য অৰ্থাৎ এই বৈষম্যৰ দায় কিছু পৰিমাণে ল'ব লাগিব পূৰ্বৰ চৰকাৰসমূহেও কিন্তু এই বৈষম্য অধিক বৃদ্ধি পাইছে নৰেন্দ্ৰ মোদীৰ শাসনকালত বিশেষকৈ কোভিডৰ পৰৱৰ্তী সময়ত যি সময়ত ভাৰতত এটা পৰিয়াল চলিবলৈ মাহে 3,700 টকাৰ প্ৰয়োজনৰ কথা উল্লেখ কৰিছে ভাৰত চৰকাৰে সেই সময়ত ভাৰতৰ 50% লোকে উপাৰ্জন কৰে দেশৰ মুঠ উপাৰ্জনৰ মাত্ৰ 15%। দেশৰ 1% মানুহৰ গড় আয় হ'ল বছৰি 53 লাখ টকা। দেশৰ সকলোতকৈ ধনী 10,000 ব্যক্তিৰ গড় আয় বছৰি 48 কোটি টকা যাৰ পৰিমাণ এজন সাধাৰণ ভাৰতীয়ৰ তুলনাত সেয়া 2,000 গুণ বেছি।